Hello friends, welcome to Bhadra Academy and आज আমি again from the Bhadra Academy at a series of topics লৈ পেলাই discussion কৰিম, right? So related to আমি organizations আমি চাই আছো. So the very first আমি যেটো organization হয় starting ত আমি চাম the Shanghai Cooperation Organization. And since এতিয়া prelims examination ওচৰত চাপি আহিছে, so সেইকাৰণে এইবিলাকৰ ওপৰত questions অহা বহুত chances আছে and it is one of very important topic. So therefore prelims oriented plus mains oriented also হেতু হিসাবে আমি দুইটা comprehensively আমি organizations বা যিখিনি topics আছে সেইখিনি আমি এবাৰ ৰিভাইজ কৰি লম so that examৰ কাৰণে আমাৰ help হওক, right? So therefore আমি start কৰো আমাৰ যেটো ভিডিও আছে that is related to the Shanghai Cooperation Organization, যাক আমি short formত SCO বুলি কওঁ আৰু ইয়াতে আমি চাওঁ যে এটো logo হয় of the SCO এটো logo হয়. So if we see, so যেটো Shanghai Corporation হয় এটো initially on 26th April 1996 ত এটো আহিছিলে and it is a successor of the Shanghai 5, right? য'ত China, Kazakhstan, Kyrgyzstan, Russia আৰু Tajikistan, right? এই পাঁচটা কান্ট্ৰি মিলি পেলাই এটা ইনফৰ্মেল গ্ৰুপ এটা বনাই দিছিলে, right? So হেতু টাইমত actually it was on the backdrop মানে যেটো Russian Federation or যেটো disintegration আসলে আগতে since it was the Soviet Union by USSR আসলে, so USSR বা Soviet Union or disintegration হৈ গৈছিলে in 1989 আৰু সেইকাৰণে 1990 ত আমি চাওঁ যে ৰাছিয়া বেলেগ হৈ গৈছিলে from the USSR and সেইকাৰণে ৰাছিয়াই ভাবিলে যে এতিয়া ইউএছক অলপমান কন্ট্ৰোল কৰিবলৈ বা ষ্টপ কৰিবৰ কাৰণে এটা ষ্ট্ৰং অৰ্গানাইজেশ্যন বনাব লাগিব parallelly ডলাৰৰ যে বহুত ডমিনেন্স হৈ আছিল সো সেইকাৰণে ইউৰোপিয়ান ইউনিয়ন অলৰেডি এটা ইকোনমিক গ্ৰুপ হৈ পেলাই ওলাই আহিছিলে and ইউৰোপিয়ান ইউনিয়ন বহুত সাকসেসফুল আছিল. So therefore on the backdrop of this ইয়াতে ৰাছিয়া আৰু চাইনাই initially propose কৰিলে যে হিয়তেও এটা গ্ৰুপ ইয়াতে এছিয়া হেৰিত বনাব, that is the Shanghai Cooperation Organization. So initially পাঁচটা countries again আমি চাওঁ যদি 26 April 1996 China, Kazakhstan, Kyrgyzstan, Russia আৰু Tajikistan এটা Shanghai 5 গ্ৰুপ এটা বনালে আৰু অফিশিয়ালি যদি আমি চাওঁ after that on 15 June 2001 উজবেকিস্তানো ইয়াতে জয়েন হৈ গ'ল আৰু এটো ছয়টা কান্ট্ৰিজৰ এটা গ্ৰুপ বনি গ'ল আৰু যেটো অফিশিয়ালি নাম দিয়া গ'ল the Shanghai Cooperation Organization বা SCO বুলি আমি ক'ব পাৰো. লাহে লাহে with duration of time 2001 পিছত বস্তুবিলাক আৰু মানে বেলেগ হৈ আহিলে আহি পেলাই আমি যদি চাওঁ তো ইণ্ডিয়াৰ আৰু পাকিস্তানৰ যেটো ৰোল আছিল in this region সাউথ এছিয়া ৰিজনৰ যেটো ৰোল আছে that became very very important so এছিয়া কন্টিনেন্টত so সেইকাৰণে হিয়তকো ইনভাইট কৰা গ'ল 2016 ত হিয়তে as a invitees observer হিচাপে আছিল on 9th June 2017 ত যদি আমি চাওঁ তো অফিশিয়ালি ইণ্ডিয়া আৰু পাকিস্তানো ইয়াৰে মেম্বাৰ হৈ গ'ল, ঠিক আছে, ৰাইট? সো ছয়টা পৰা এটো আঠটা হৈ গ'ল, ৰাইট? সো 8 countries have joined the SCO. ইয়াতে ৰখি যোৱা নাই, it is now again expanding আৰু ইয়াতে যদি আমি চাওঁ তো again in July 2023 Iran was the 9th country to join the group. So examৰ কাৰণে ইয়াতে এটা important point আহি যায় যে ইণ্ডিয়া কেতিয়া জয়েন হৈছিলে 2017 ত জয়েন হৈছিলে, ইৰাণ কেতিয়া জয়েন হৈছে in 2023 আৰু 2023 যেটো সামিট আছিলে it was hosted by ইণ্ডিয়া এটো সামিট হোস্ট কৰিছে আৰু এই বছৰ যদি আমি চাওঁ in July 2024 যেটো SCO সামিট হৈছে তাতে বেলাৰুছ is the 10th country to join বা recent country to join the SCO group, right? So again examinationৰ কাৰণে important point এটা আমি চাব পাৰো. বাকি বিলাক countries ইয়াতে আছে they are as observers or dialogue partners, right? So বেলেগ বেলেগ countries বিলাক আছে ইয়াতে. So presently যদি আমি কওঁ তো Shanghai বা SCO ত কি আছে 10 members আছে, that is China, India, Iran, Kazakhstan, Kyrgyzstan, Pakistan, Russia, Uzbekistan, Tajikistan, Belarus, ঠিক আছে? ইয়াৰ বাইরে যদি আমি চাওঁ তো ইয়াৰ যেটো Shanghai SCO যেটো পার্মানেন্ট সেক্রেটারিয়েট আছে, পার্মানেন্ট হেডকোয়ার্টার্স আছে, এটো কোত আছে ইট ইজ ইন বেজিং, রাইট? নামটো হয় Shanghai বাট হেডকোয়ার্টার্স ইজ ইন বেজিং, চাইনা এন্ড সেইকাৰণে অফিশিয়াল ল্যাঙ্গুয়েজ কি আছে দ্যাট ইজ রাশিয়ান এন্ড চাইনিজ, ঠিক আছে? এই দুটাই অফিশিয়াল ল্যাঙ্গুয়েজ এতিয়ালৈকে আছে, ক্লিয়ার আছে তো বস্তু, রাইট? ওকে, আৰু চাইনা একচুয়ালি কি হয় ইট ইজ আ প্রাইমারি এক্সিকিউটিভ বডি অফ দিস SCO, রাইট? সো যদি ম্যাপ হিসাবে আমি চাবলৈ যাওঁ সো দিস ইজ দ্য ম্যাপ আৰু আমি ইয়াতে চাব পাৰো যে ৰাছিয়া, বেলাৰুছ ইয়াতে আছে, ঠিক আছে, কাজাকিস্তান, কিৰগিস্তান এটো সৰু, ইয়াতে তাজিকিস্তান, দিস
উজবেকিস্তান ঠিক আছে তাৰপিছত ইৰাণ ইণ্ডিয়া পাকিস্তান এণ্ড চাইনা ৰাইট সো এই 10টা মেম্বাৰ্ছ আছে অফ দ্য SCO আৰু ইয়াতে অবজাৰ্ভাৰ ষ্টেটছ হিচাপে আমি দুটা কাণ্ট্ৰি ৰাখিছোঁ দ্যাট ইজ আফগানিস্তান আৰু মংগোলিয়া সো আফগানিস্তান আৰু মংগোলিয়া আমি চাব পাৰোঁ বেলেগ কালাৰত আছে ইয়াতে সো দে আৰ দ্য অবজাৰ্ভাৰ ষ্টেটছ এণ্ড পিছত গৈ পেলাই সিহঁতকো জইন কৰাই দিয়া যাব কাৰণ ইৰাণো অবজাৰ্ভাৰ ষ্টেটে আছিলে তাৰপিছত ইৰাণো ইয়াতে আহি গ'ল ইণ্ডিয়াও অবজাৰ্ভাৰ ষ্টেট আছিলে পিছত ইৰাণো ফুল টাইম সৰি ইণ্ডিয়া অলছ' বিকেম আ ফুল টাইম মেম্বাৰ ঠিক আছে এইটো ৰাইট সো যদি আমি ডেটা অলপ চাই লওঁ তো SCO যেটো হয় ইট কভাৰ্ছ 40% অফ দ্য গ্লোবাল পপুলেশ্যনৰ 40% হয় এণ্ড 20% অফ দ্য গ্লোবাল GDP তাৰ বাহিৰে যদি আমি চাওঁ তো 22% অফ দ্য ল্যান্ড মাছ এইটোৱে কভাৰ কৰি আছে এই গোটেইখিনি কাণ্ট্ৰি যদি মিলাই দিওঁ তো 22% অফ দ্য ল্যান্ড মাছ ইয়াতে কভাৰ হৈ যায় সো সেইকাৰণে এইটো সৰু গ্ৰুপ নহয় ইট ইজ আ ভেৰি বিগ গ্ৰুপ আৰু যদি আমি চাওঁ অলপমান এডমিনিষ্ট্ৰেশ্যন হিচাপে তো ইয়াতে বেসিক্যালি অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ যদি আমি চাওঁ তো ইয়াতে দুটা গ্ৰুপ আছে দ্যাট ইজ দ্য হেড অফ দ্য ষ্টেট কাউন্সিল তো হেড অফ দ্য ষ্টেট কাউন্সিলত ইয়াতে যেটো হয় ইয়াৰলি সিহঁতে মানে এবাৰ সিহঁতে মিটিং কৰে ৰাইট অবভিয়াছলি ইন জুন জুলাই যেটো মাহ আছে আৰু ইয়াতে সেকেন্ড যেটো গ্ৰুপ আছে দ্য কাউন্সিল অফ হেড অফ দ্য গভৰ্ণমেণ্ট ৰাইট সো ইয়াতে বেসিক্যালি যিমান প্ৰাইম মিনিষ্টাৰ্ছ আছে কাণ্ট্ৰিবিলাকৰ সিহঁতে মিট কৰে ৰাইট সো হেড অফ দ্য ষ্টেট প্লাছ হেড অফ দ্য গভৰ্ণমেণ্ট দুটা গ্ৰুপ আছে আৰু সিহঁতৰ বেলেগ বেলেগকৈ মিটিং হয় আৰু ইয়াতে কি আছে যে বেলেগকৈ ফৰেন এফেয়াৰ্ছ বা ফৰেন মিনিষ্টাৰ যিবিলাক আছে কাণ্ট্ৰিজৰ সিহঁতেও ইয়াতে দে অলছ' কেন মিট এনুৱেলি সিহঁতে কথা পাতিব পাৰে ইয়াৰ বাহিৰে ইয়াতে বেসিক্যালি কি আছিলে যে পাৰ্মানেণ্ট এটা অৰ্গান বনোৱা গৈছিলে দ্যাট ইজ দ্য ৰিজনেল এণ্টি টেৰৰিষ্ট ষ্ট্ৰাকচাৰ যাক ৰেটছ বুলি কোৱা যায় ৰিজনেল এণ্টি টেৰৰিষ্ট ষ্ট্ৰাকচাৰ ইট ইজ আ পাৰ্মানেণ্ট অৰ্গেনাইজেশ্যন এণ্ড ইট ইজ আ পাৰ্ট অফ SCOৰ এইটো পাৰ্ট হয় আৰু ইয়াৰ হেডকোৱাৰ্টাৰ্ছ আছে ইন তাছকেণ্ট এণ্ড ইয়াতে যেটো হেড হয় ইট ইজ ফৰ 3 ইয়াৰ্ছৰ কাৰণে এইটো ইলেক্ট কৰা যায় ক্লিয়াৰ আছে এইটো বস্তু সো অৰ্গেনাইজেশ্যন হিচাপে আমি চাওঁ যে এইকেইটা ইম্পৰ্টেণ্ট পাৰ্ট হয় অফ দ্য SCO আৰু ৰিজনেল পিচ ছিকিউৰিটিৰ কাৰণে ইহঁতে একচুৱেলি এই গ্ৰুপটো বনাইছিলে যে ট্ৰেড প্ৰমোট হওক পিচ হওক ইয়াতে ৰাইট টেৰৰিষ্ট এক্টিভিটিজবিলাক ইয়াতে কমাই দিয়া যাওক ঠিক আছে যদি আমি চাওঁ এতিয়া এক্সাম পইণ্ট ভিউৰ কাৰণে যে আমি কৈছোঁ যে 2023 যেটো SCO সামিট আছিলে ইট ৱাজ হোষ্টেড বাই ইণ্ডিয়া আৰু ইণ্ডিয়াই প্ৰথমবাৰ SCO সামিট হোষ্ট কৰিছে বাট এইটো যেটো SCO সামিট আছিলে ইট ৱাজ হোষ্টেড ভাৰ্চুৱেলি সো ভাৰ্চুৱেল ভিডিঅ' কনফাৰেন্সিঙত কি কৰা গৈছে ইণ্ডিয়াই 2023 SCO সামিটটো হোষ্ট কৰিছিলে ক্লিয়াৰ আছে সো ইয়াতে সব লিডাৰ্ছবিলাক আহিলে আৰু ইৰাণ ৱাজ ইনক্লুডেড এজ আ 9th মেম্বাৰ আমি কথা পাতিয়ে লৈছোঁ এইটো সো দিছ ৱাজ অলছ' হিয়াৰ ইটসেল্ফ আৰু ইয়াতে SCO মেম্বাৰ্ছে এইটো মিটিঙত কথা পাতিলে যে যেটো ডলাৰৰ যেটো ডমিনেন্স হয় হেতু কেনেকৈ কমোৱা যাওক আৰু সেইকাৰণে SCO যিবিলাক মেম্বাৰ্ছ আছে সিহঁতে ৰিজনেল কাৰেন্সিজত কাম কৰিব লাগে ৰাইট সো ৰিজনেল কাৰেন্সিজত কাম কৰাৰ কাৰণে ইয়াতে চাইনাই প্ৰপ'জ কৰিলে যে চাইনিজ কাৰেন্সিটো ইউজ কৰা যাওক যেটো অবভিয়াছলি ইয়াতে ইমান জলদিকে একচেপ্ট কৰা নাই বাট ইট ৱাজ জাষ্ট আ প্ৰপ'জেল ক্লিয়াৰ আছে এইটো বস্তু এণ্ড ইয়াতে যদি আমি চাওঁ যে ইয়াতে ইণ্ডিয়াই BRI অপ'জ কৰিলে পাকিস্তানৰ যেটো চাইনাৰ যেটো বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ আছে আৰু ইয়াতে যেটো আছে পাকিস্তানৰ পৰা যেটো বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ মানে CPEC যেটো প্ৰজেক্ট আছে যেটো পাকিস্তানৰ পৰা হৈ পেলাই যায় হেতুৰ কাৰণে ইণ্ডিয়াই এইটো অপ'জ কৰিলে এণ্ড দ্য থিম অফ দ্য সামিট যদি আমি চাওঁ তো দিছ ৱাজ টুৱাৰ্ডছ আ চিকিউৰ SCO এইটো থিম আছিলে অফ দিছ মিটিং ইয়াতে আৰু এটা নতুন কথা হৈ গ'ল ইন দিছ ভেৰি মিটিং ইটসেল্ফ যে বাৰাণসী কি হৈ গ'ল যে SCOৰ টুৰিজম এণ্ড কালচাৰেল কেপিটেল হিচাপে মানা গ'ল ৰাইট সো ইট ৱাজ দ্য ফাৰ্ষ্ট টাইম যে প্ৰথম টুৰিজম আৰু কালচাৰেল কেপিটেল 2023 ইয়াতে বাৰাণসী ৱাজ ডিক্লেয়াৰ্ড দিছ থিং আৰু এইটো চেঞ্জ হৈ থাকিব ইট উইল বি চেঞ্জড ক্লিয়াৰ আছে এইটো বস্তু ৰাইট সো সেইকাৰণে 2023 কাৰণে কালচাৰেল এণ্ড টুৰিজম কেপিটেল অফ SCO ৱাজ বাৰাণসী সো এইবিলাক সব এক্সামিনেশ্যনৰ কাৰণে আগেইন ইম্পৰ্টেণ্ট পইণ্টছ হয় যদি আমি চাওঁ তো 2024 যেটো সামিট আছিলে ইট ৱাজ হেল্ড ইন আস্তানা ঠিক আছে ৰাইট সো আস্তানা সামিট হয় এইটো ইভেন ইয়াতে লোগো প্লাছ এইটো চাব পাৰোঁ আমি সো 24th SCO সামিট 2024 এইটো জুলাই মাহত 2024 ইন আস্তানা কাজাকিস্তানত এইটো হোষ্ট হৈছিলে ৰাইট প্যাৰেললি ইয়াতে আমি চাওঁ যে এইটো মিটিঙতে বেলাৰুছ ৱাজ দ্য 10th মেম্বাৰ অফ SCO আৰু ইয়াতে আমি যদি চাওঁ তো ইয়াতে আস্তানা ডিক্লেৰেশ্যন সাইন কৰা গৈছে য'ত 25 strategic agreements in the field of energy, security, trade, finance and information security ইয়াতে সাইন কৰা গৈছে ইভেন ইয়াতে আমি চাওঁ যে আমাৰ এক্সটাৰ্নাল এফেয়াৰ্ছ মিনিষ্টাৰ প্লাছ চাইনিজ ফৰেন মিনিষ্টাৰ
সিহঁতৰ মিটিং হৈছিলে আৰু সিহঁতে ফাৰ্ষ্ট টাইম সিহঁতে বৰ্ডাৰ ডিস্পিউটছবিলাক ৰিজল্ভ কৰিবৰ কাৰণে সিহঁতে কথা পাতিছিলে যে ডিসএংগেজমেন্ট অফ দ্য ট্ৰুপছ এলং দ্য LAC এণ্ড ৰেষ্টৰিং পিচ এলং দ্য বৰ্ডাৰ্ছ। চ' এইখিনি কথাও ইয়াতে ডিছকাছ কৰা গৈছিলে, ৰাইট। তাৰপিছতো আমি মিউচুৱেল এগ্ৰিমেণ্টত আহিয়ে গ'লোঁ, চাইনাও এগ্ৰি কৰি গৈছে, আমিও এগ্ৰি কৰি গৈছোঁ যে ট্ৰুপছ ডিপ্লয়মেণ্ট আমি কমাই দিম ইন নিয়াৰ দ্য বৰ্ডাৰ এৰিয়াজ আৰু পিচ যাতে মেইনটেইন কৰিব চেষ্টা কৰিম। ক্লিয়াৰ? বিকজ এনে কাজিয়া কৰি পেলাই কাৰো লাভ নহয়। ক্লিয়াৰ আছে এইটো বস্তু? প্যাৰেলেলি যদি আমি চাওঁ নেক্সট, ইয়াৰ বাহিৰে যিটো হেড অফ দ্য গভৰ্ণমেণ্ট, ৰাইট। চ' যিটো হেড অফ দ্য গভৰ্ণমেণ্টৰ মিটিং হৈছিলে সেইটো হৈছিলে ইন ইছলামাবাদ, ঠিক আছে, ৰাইট। হেড অফ দ্য ষ্টেটছৰ যিটো মিটিং হৈছিলে সেইটো ইন আস্তানা হৈছিলে, ৰাইট। আৰু হেড অফ দ্য গভৰ্ণমেণ্টৰ যিটো মিটিং হয় সেইটো ইছলামাবাদত হৈছিলে ইন 2024 ইটসেল্ফ। চ' সেইকাৰণে কনফিউজ হ'ব নালাগে যে দুবাৰ কেনেকৈ মানে মিটিং হৈ গ'ল, কাৰণ মই এতিয়া জাষ্ট বুজালোঁ যে হেড অফ দ্য ষ্টেটছৰ বেলেগ মিটিং হয় সেইটো কাজাকিস্তানত হৈ গ'ল আৰু হেড অফ দ্য গভৰ্ণমেণ্টছত ইয়াতে ইছলামাবাদত সামিটটো হৈছিলে। দুইটা জেগাতে আমাৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ জয়শংকৰ ছাৰে গৈছিলে তাতে, ৰাইট। আৰু ইয়াতে দুইটা তেখেতে এটেণ্ড কৰিছে। চ' ইয়াতে আমি ইভেন চাব পাৰোঁ যে আমাৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ জয়শংকৰ পাকিস্তানৰ প্ৰাইম মিনিষ্টাৰৰ লগত লগ কৰিছে। ক্লিয়াৰ আছে এইটো বস্তু, ৰাইট। চ' অবভিয়াছলি ইয়াতে এইটো ইম্পৰ্টেণ্ট হয় এণ্ড দিছ ৱাজ হেল্ড ইন দ্য মান্থ অফ অক্টোবৰত ইছলামাবাদত এইটো হৈছিলে। এণ্ড পেৰেলেলি ইয়াতে পাকিস্তানেও ৰিকুৱেষ্ট কৰিলে বা কথা পাতিলে আমাৰ লগত যে যিবিলাক ৰিলেশ্যনছ হয় ইণ্ডিয়া পাকিস্তানৰ সেইটো অলপ ভাললৈ যাওক, ৰাইট। ক্ৰিকেট মেটচৰ ইয়াতে কণ্ট্ৰভাৰ্চি ওলাই আহিছিলে, সেইটো আপোনালোকে জানে চাগে, যে চেম্পিয়ন্ছ ট্ৰফি যিটো পাকিস্তানত হৈ আছিলে, তো ইয়াতে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত অলপমান কণ্ট্ৰভাৰ্চিজ হৈ আছিলে, ঠিক আছে, ৰাইট। চ' সেইবিলাক ৰিলেটেড ডিছকাশ্যনছবিলাক ইয়াতে কৰা গ'ল। সিমান এটা ফ্ৰুটফুল হোৱা নাই, বাট ষ্টিল অলপমান আগবাঢ়ি আহিছে। ক্লিয়াৰ আছে এইটো? চ' এইখিনি কথা আমাৰ এক্সামৰ কাৰণে দিছ টপিক ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ৰাইট। চ' সেইকাৰণে ৰিলেটেডলি অলপ আমি প্ৰেক্টিছ কৰি লওঁ কিবা এটা MCQs। চ' ইয়াতে আমি চাব পাৰোঁ, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ। আৰু ইয়াতে কোৱা গৈছে যে SCO ৱাজ ফাউণ্ডেড ইন 1996। প্ৰথম কথাটো এইটো হয়। চ' এইটো ৰাইট হয় নে নহয়? তাৰপিছত ইণ্ডিয়া হেভ জইণ্ড দ্য SCO ইন 2017, এইটো হয় নে নহয়? তাৰপিছত হেডকোৱাৰ্টাৰ্ছ অফ SCO ইজ ইন চাংহাই, চাইনা। ক্লিয়াৰ? চ' এতিয়া কোনটো ইয়াতে শুদ্ধ হয় সেইটো আমি ক'ব লাগিব, ডেট ইজ 1 or 2, 1 and 2, 2 and 3, 1 and 3 বা গোটেইকেইটাই শুদ্ধ হয়। চ' কমেণ্ট ছেকশ্যনত ডেফিনেটলি আনচাৰ কৰিব, ঠিক আছে, ৰাইট। অ'কে, ঠিক আছে, ক্লিয়াৰ আছে? আৰু এবাৰ মই পঢ়ি দিছোঁ এইটো, কোনটো শুদ্ধ হয়। ডেট ইজ দ্য SCO ৱাজ ফাউণ্ডেড ইন 1996, ইণ্ডিয়া জইণ্ড SCO ইন 2017 আৰু হেডকোৱাৰ্টাৰ্ছ ক'ত আছে? চাংহাইত আছে, ৰাইট। চ' 1 or 2, 2 or 3, 1 or 3 আৰু 1, 2 and 3। অ'কে, চ' এইটো কুৱেশ্যন তোমালোকে আনচাৰ কৰিবা, ৰাইট। চ' নেক্সট আৰু এটা আমি কুৱেশ্যন চাই লওঁ, ডেট ইজ দিছ। আৰু এটা MCQ আমি আগেইন চাই আছোঁ এইটো। ইয়াতে আগেইন ষ্টেটমেণ্টছ দিয়া আছে তিনিটা। দ্য SCO মিট ৱাজ হেল্ড ইন ইছলামাবাদ ইন 2024, ইছলামাবাদত মিটিং হৈছিলে। তাৰপিছত নেক্সট যিটো ষ্টেটমেণ্ট হয়, ডেট ইজ প্ৰেজেণ্টলি যিটো SCO হয় ইয়াতে 10টা মেম্বাৰ্ছ আছে, মেম্বাৰ কাণ্ট্ৰিজ আছে, 10 মেম্বাৰ কাণ্ট্ৰিজ আৰ দেয়াৰ। ছেকেণ্ড ষ্টেটমেণ্ট হয়, এইটো শুদ্ধ হয় নে নহয় সেইটো ক'ব লাগিব। এণ্ড মংগোলিয়া এণ্ড আফগানিস্তান আৰ অবজাৰ্ভাৰ্ছ অফ দ্য SCO, মংগোলিয়া আৰু আফগানিস্তান SCOৰ অবজাৰ্ভাৰ হয় নে নহয়। চ' তিনিটা কথা আগেইন লিখা আছে ইয়াতে, যে SCO ইছলামাবাদত হৈছিলে ইন 2024, SCOৰ 10টা মেম্বাৰ্ছ আছে, মংগোলিয়া আফগানিস্তান SCOৰ অবজাৰ্ভাৰ ষ্টেটছ হয় নে নহয়। ইয়াতে অপশ্যন দিয়া আছে 1 and 2, 2 and 3, 1 and 3, 1, 2 and 3। চ' এইটো আনচাৰ কৰিবা কমেণ্ট ছেকশ্যনত। ঠিক আছে, ৰাইট। চ' দুটা MCQs আমি সলভ কৰিলোঁ, কমেণ্ট ছেকশ্যনত আনচাৰ কৰিবা, ঠিক আছে। চ' ইয়াৰ লগতে আমি এই টপিকটো সামৰিছোঁ, ৰাইট। উইথ দিছ উই কনক্লুড দ্য টপিক। আই হোপ দ্যাট ইউ হেভ আণ্ডাৰষ্টুড। কিবা ডাউট থাকিলে ডেফিনেটলি কমেণ্ট ছেকশ্যনত জনাবা। থেংক ইউ ছ' মাছ।